সুখী ঘৰ এখনতহে মা লক্ষ্মীয়ে বাস কৰে। লক্ষ্মীদেৱীয়ে নিজৰ সৈতে সম্পদহে যে কঢ়িয়াই আনে তেনে নহয়, তেওঁ এটা পৰিয়ালৰ সুখ শান্তি ধৰি ৰখাটো বিশেষভাৱে গুৰুত্ব দিয়ে। যিখন সংসাৰৰ পৰা মা লক্ষ্মী আঁতৰি যায় তেনে সংসাৰত নানান দুখ দুৰ্দশা দৰিদ্ৰতা আৰু অশান্তিও দেখা দিয়ে। সেয়েহে লক্ষ্মীদেৱীক তুষ্ট কৰি ৰাখিব লাগে বুলি জ্যোতিষশাস্ত্ৰত উল্লেখ আছে। কি সামগ্ৰী আগবঢ়ালে মা লক্ষ্মী খুব সোনকালেই তুষ্ট হয় তথা লক্ষ্মী পূজাত এইকেইবিধ সামগ্ৰী আপুনি আগবঢ়ালে লক্ষ্মীদেৱী খুব সোনকালেই সন্তুষ্ট হ'ব, সেই বিষয়ে আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম। নমস্কাৰ, আমাৰ চেনেলটিৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে মা লক্ষ্মীৰ লগতে চন্দ্ৰগ্ৰহণৰ কেইটামান বিশেষ কথা আপোনালোকৰ লগত আলোচনা কৰিম। আশা কৰিছোঁ ভিডিঅ'টি চাই নিশ্চয়কৈ ভাল পাব। ভিডিঅ'টিৰ আৰম্ভণিতে কৈ দিওঁ, নিতৌ এনেধৰণৰ নতুন নতুন আপডেটসমূহ পাই থাকিবৰ বাবে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেনেহ'লে পলম নকৰি বলক আজিৰ ভিডিঅ'টিৰ ফালে আগবাঢ়ো। নাম্বাৰ 1, মাখন। মাখন হ'ল লক্ষ্মীৰ অত্যন্ত প্ৰিয়, সেয়েহে লক্ষ্মী পূজাৰ প্ৰসাদত মাখন নিবেদন কৰাৰ বিশেষ নিয়ম আছে। পদুম ফুলৰ বীজৰ পৰা মাখন তৈয়াৰ কৰা হয়। লক্ষ্মীৰ পদুম ফুল অত্যন্ত প্ৰিয়, পদুম ফুলৰ ওপৰতেই তেওঁ অৱস্থান কৰে, সেয়েহে পদুমৰ বীজো তেওঁৰ অত্যন্ত প্ৰিয়। ঘৰত সুখ শান্তিৰ বাবে লক্ষ্মী পূজাত মাখন নিবেদন কৰিবলৈ নাপাহৰিব। নাম্বাৰ 2, পায়স। ৰসগোল্লা, পায়স আদি লক্ষ্মীদেৱীৰ অত্যন্ত প্ৰিয়, সেয়েহে যদিহে ঘৰত লক্ষ্মী পূজাৰ আয়োজন কৰিছে তেনেহ'লে অৱশ্যেই পায়স নিবেদন কৰক। পায়স, গাখীৰ আদিৰ অবিহনে লক্ষ্মী পূজা সম্পূৰ্ণ নহয়। লক্ষ্মী পূজাৰ বাবে তৈয়াৰ কৰা পায়সত জাফৰাণ মিহলাই দিবলৈ নাপাহৰিব। বন্ধু বান্ধৱীসকল, ইমানখিনিলৈকে যদিহে ভিডিঅ'টি চাই আছে আৰু ভিডিঅ'টোত লাইক কৰা নাই তেনেহ'লে প্লিজ ভিডিঅ'টোত এটা লাইক কৰাৰ লগতে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। নাম্বাৰ 3, শংখ। লক্ষ্মী পূজাত 108 বাৰ ঔম শ্ৰী শ্ৰী নমঃ এই মন্ত্ৰ জপ কৰক। তাৰ পাছত দক্ষিণাৱৰ্তী শংখত পানী ভৰাই বিষ্ণুক অভিষেক কৰি দিয়ক। ইয়াৰ ফলত লক্ষ্মীদেৱী সুখী হয়। ইয়াৰ উপৰি সন্ধিয়াৰ সময়ত তুলসী তলত এটা ঘিউৰ প্ৰদীপ জ্বলাবলৈও নাপাহৰিব। নাম্বাৰ 4, মিচিৰি। বগা ৰঙৰ মিচিৰিও লক্ষ্মীদেৱীৰ অত্যন্ত প্ৰিয়, তেওঁক তুষ্ট কৰিবলৈ মিচিৰি দান কৰক। মিচিৰি বা বাতাচা অবিহনে লক্ষ্মী পূজা সম্পূৰ্ণ নহয়। নাম্বাৰ 5, নাৰিকল। হিন্দু ধৰ্মত নাৰিকল অত্যন্ত পবিত্ৰ ফল। লক্ষ্মীৰ প্ৰিয় ফল হৈছে নাৰিকল, সেয়েহে নাৰিকলক শ্ৰীফল বুলিও কোৱা হয়। ঘৰত লক্ষ্মী পূজাৰ আয়োজন কৰিলে নাৰিকল বা নাৰিকলেৰে তৈয়াৰী লাডু পিঠা আদিও অৰ্পণ কৰিব পাৰে। ইয়াৰ ফলস্বৰূপে লক্ষ্মীয়ে আপোনাৰ ঘৰত বাস কৰিব। অসমৰ উজনি আৰু নামনি উভয়তে লক্ষ্মী পূজা উদযাপন কৰা হয়। লক্ষ্মী পূৰ্ণিমাত দেৱী মূৰ্তি প্ৰতিষ্ঠা কৰি শাস্ত্ৰীয় নিয়মেৰে পূজা কৰা হয়, যদিও কোনো কোনো ঠাইত মূৰ্তি পূজা নকৰাকৈ থাপনা পাতি নাম প্ৰসংগ কৰি লক্ষ্মী সবাহ অনুষ্ঠিত কৰা হয়। কিছু কিছু লোকে লক্ষ্মী পূজা আৰু লক্ষ্মী সবাহ একে নহয় বুলি ক'ব খোজে, কিন্তু দুয়োটা ধৰ্মীয় অনুষ্ঠানৰে লক্ষ্মীদেৱীৰ সৈতে পোনপটীয়া সম্পৰ্ক আছে। ভাৰতীয় ধৰ্মীয় পৰম্পৰাত ঐশ্বৰ্য, বিভূতি, সৌন্দৰ্য আৰু উৰ্বৰতাৰ অধিষ্ঠাতী দেৱীৰূপে লক্ষ্মীক অৰ্চনা কৰা হয়। শাৰদীয় দুৰ্গা পূজাৰ পাছৰটো পূৰ্ণিমা তিথিত লক্ষ্মী পূজা অনুষ্ঠিত কৰা হয়। পুৰাণৰ বৰ্ণনা মতে সমুদ্ৰ মন্থনত লক্ষ্মীদেৱীৰ আবিৰ্ভাৱ হৈছিল। প্ৰত্যেকগৰাকী গৃহিণীৰ আৰাধ্যা দেৱী তথা লক্ষ্মীৰ ধ্যানমগ্ন থকা দেৱীগৰাকীৰ ৰূপৰ বৰ্ণনা এনেধৰণে, দেৱীৰ দক্ষিণে পাখ আৰু জপমালা, বাওঁফালে অংকুশ আৰু পদ্ম। তেওঁ পদ্মাসনত উপবিষ্টা তথা ত্ৰিভুৱনৰ মাতা গৌৰৱৰ্ণা সুৰূপা সৰ্বালংকাৰ ভূষিতা। তেওঁৰ বাওঁহাতত স্বৰ্ণ পদ্ম আৰু দক্ষিণ হাত বৰদা মুদ্ৰা ৰক্ত। লক্ষ্মীদেৱী হিন্দুসকলৰ ত্ৰিদেৱীসমূহৰ ভিতৰত অন্যতম। ধন সম্পদ, উন্নতি, পোহৰ, জ্ঞান, সৌভাগ্য, উৰ্বৰতা, দানশীলতা, সাহস আৰু সৌন্দৰ্যৰ দেৱী। তেওঁ ভগৱান বিষ্ণুৰ ভাৰ্যা। জনবিশ্বাস মতে লক্ষ্মী পূজাৰ দিনা লক্ষ্মীদেৱীৰ তেওঁৰ ভক্তসকলৰ ঘৰলৈ আহি তেওঁলোকক আশীৰ্বাদ দিয়ে।
লক্ষ্মীদেৱীক আদৰিবলৈ ভক্তসকলে ঘৰ দুৱাৰ পৰিষ্কাৰ কৰাৰ লগতে ফুল আৰু পোহৰেৰে নিজৰ ঘৰখন আলোকিত কৰে। বিভিন্ন প্ৰকাৰৰ মিষ্টান্ন আৰু ভোগ ৰান্ধে। ভক্তসকলে বিশ্বাস কৰে যে তেওঁলোকে লক্ষ্মীদেৱীক সন্তুষ্ট কৰিব পাৰিলে তেওঁলোকে দেৱীৰ কৃপা লাভ কৰিব। কোৱা হয় যে লক্ষ্মী পূজাৰ দিনা মা লক্ষ্মীলৈ খিচিৰি আগবঢ়ালে মা লক্ষ্মী সন্তুষ্ট হয়। সেয়েহে পূজাৰ দিনা ভোগ হিচাপে মা লক্ষ্মীলৈ খিচিৰি আগবঢ়াব লাগে। 2023 বৰ্ষৰ 28 অক্টোবৰ তথা শনিবাৰে লক্ষ্মী পূজা পৰিছে আৰু সেইদিনাই হ'ব বছৰৰ শেষৰটো চন্দ্ৰগ্ৰহণ। এই চন্দ্ৰগ্ৰহণৰ সময়ছোৱাত জ্যোতিষ শাস্ত্ৰৰ মতে কি কাম কৰিব লাগে তথা কি কাম কৰিব নালাগে সেই বিষয়ে আহকচোন জানি লওঁ। নাম্বাৰ 1, চন্দ্ৰগ্ৰহণৰ কালছোৱাত বৈদিক মন্ত্ৰ উচ্চাৰণ কৰিব লাগে। কোনো ধৰণৰ পূজা পাঠ কৰিব নালাগে এই সময়ছোৱাত। মনৰ মাজতে ভগৱানক স্মৰণ কৰিব লাগে। ঘৰৰ দেৱ দেৱীৰ মূৰ্তি অৰ্থাৎ থাপনা থকা ঠাইত এই সময়ত এখন আঁৰ কাপোৰ তৰি দিব লাগে, কিয়নো এই সময়ত ভগৱানৰ মূৰ্তি স্পৰ্শ কৰিব নালাগে। পবিত্ৰ নদীত গা ধোৱাৰ লগতে মন্ত্ৰ উচ্চাৰণ কৰিলে মংগল হ'ব। চন্দ্ৰগ্ৰহণৰ সময়ছোৱাত খাদ্য প্ৰস্তুত কৰাৰ লগতে খোৱা বোৱা কৰিব নালাগে। অৱশ্যে শিশু, বৃদ্ধ আৰু গৰ্ভৱতী মহিলাই খাদ্য গ্ৰহণ কৰিব পাৰে। জ্যোতিষ শাস্ত্ৰ অনুসৰি চন্দ্ৰগ্ৰহণৰ সময়ত ধৰ্মীয় কাম কাজ কৰাটো অশুভ বুলি গণ্য কৰা হয়। এই সময়ছোৱাত ভগৱানৰ মূৰ্তি ভুলতো স্পৰ্শ কৰা উচিত নহয়। এনে কৰিলে দেৱ দেৱীসকলো ক্ৰোধিত হয়। জ্যোতিষ শাস্ত্ৰটো কোৱা হৈছে যে গ্ৰহণৰ সময়ত কোনো ব্যক্তিয়ে টোপনি মৰাটো উচিত নহয়। ইয়াৰ লগে লগে গৰ্ভৱতী মহিলাই এই সময়ত ঘৰৰ পৰা কেতিয়াও ওলাই আহিব নালাগে। জ্যোতিষ শাস্ত্ৰত চন্দ্ৰগ্ৰহণক অশুভ বুলি গণ্য কৰা হয়। ইয়াৰ লগতে এই সময়ত সকলো ধৰণৰ শুভ কাম বন্ধ হৈ যায়, কাৰণ গ্ৰহণৰ অশুভ প্ৰভাৱেও এই কামবোৰত প্ৰভাৱ পেলাব পাৰে। জ্যোতিষ শাস্ত্ৰত কোৱা হৈছে যে চন্দ্ৰগ্ৰহণৰ সময়ছোৱাত এজন ব্যক্তিয়ে পূজা মন্ত্ৰ জপ কৰি ঈশ্বৰক স্মৰণ কৰিব লাগে। গায়ত্ৰী মন্ত্ৰ বা মহামৃত্যুঞ্জয় মন্ত্ৰ জপ কৰি থাকিব লাগে। চন্দ্ৰগ্ৰহণৰ সময়ত শিৱ চালিচা পাঠ কৰাটো অতি গুৰুত্বপূৰ্ণ বুলি বিবেচিত হয়। চন্দ্ৰগ্ৰহণৰ সময়ছোৱাত এজন ব্যক্তিয়ে খাদ্য সামগ্ৰীত তুলসী পাত দি থ'ব লাগে। এনে কৰিলে গ্ৰহণৰ অশুভ প্ৰভাৱে এইবোৰ বস্তুত কোনো ধৰণৰ প্ৰভাৱ পেলাব নোৱাৰে। গ্ৰহণ শেষ হোৱাৰ পাছতেই এজন ব্যক্তিয়ে সদায় গা ধুব লাগে আৰু চাউল, গাখীৰ, বগা মিঠাই, দৈ ইত্যাদি দান কৰি দিব লাগে। ইয়াৰ ফলতেই বহু ধৰণৰ দুখৰ পৰা মুক্তি পোৱা যায় বুলি জ্যোতিষ শাস্ত্ৰত বিশ্বাস কৰা হয়। বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ যথেষ্টখিনি সহায় হ'ব। যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰাৰ লগতে আপোনাৰ আপোনসকলৰ মাজত অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। লগতে কমেণ্ট বক্সত জয় মা লক্ষ্মী বুলিও লিখি দিব। নতুন এটা ভিডিঅ'ৰ জৰিয়তে খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।